নমস্কার সাজপাৰলৈ সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰিব ওলাইছোঁ। আজিৰ ভিডিঅ' আপোনালোকৰ ওচৰত লৈ আহিছোঁ গামোচাৰ ভিডিঅ', পিয়ৰ পাটৰ গামোচা। পিয়ৰ পাটৰ গামোচা আপোনালোকে যিটো গামোচা দৰাক দিব পাৰিব বা নিজেও কোনোবাই লওঁ বুলি ভাবিলে পিয়ৰ পাটৰ গামোচা ল'ব পাৰে আৰু একদম আপোনালোকে খুব ধুনীয়া ডিজাইন ল'ব পাৰিব। যেনেকুৱা ডিজাইন লাগে তেনেকুৱা ডিজাইনে ল'ব পাৰিব। যদি আপোনালোকক হেভিটো পিয়ৰ পাটৰ গামোচা লাগে তেনেহ'লে আপোনালোকে হেভি বুটাটো পিয়ৰ পাটৰ গামোচা পাব। এইযোৰ চাওক বিৰাটেই ধুনীয়া আপোনাৰ পিয়ৰ পাটৰ গামোচা আৰু এই গামোচাখন আপোনালোকে ল'ব পাৰিব মাত্ৰ 1650 টকাত। এইখন পিয়ৰ পাটৰ গামোচা আপোনালোকে ল'ব পাৰিব 1650 টকাত। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব, কাৰণ এনেকুৱা গামোচাবোৰ আপোনালোকে 1800 তলত নাপায়। তো আজি আপোনালোকে ল'ব পাৰিব, অকল সাজপাৰত ল'ব পাৰিব পিয়ৰ পাটৰ গামোচা 1650 টকাত আপোনালোকে ল'ব পাৰিব। যদি ভাল লাগে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব, 1650 টকাতে আপোনালোকে ল'ব পাৰিব। এইখনো চাওক বিৰাটেই ধুনীয়া জাপি আছে, জাপি ডিজাইনৰ এইখন গামোচাও আপোনালোকে ল'ব পাৰিব মাত্ৰ 1650 টকাত। চাওক বিৰাট ধুনীয়া, চাইজ চাওক যথেষ্ট ধুনীয়া, জাপি আছে, ল'ব পাৰিব মাত্ৰ 1650 টকাত। যদি ভাল লাগিছে, পচন্দৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। ভাল লাগিলে পচন্দৰ ভিতৰত পৰিলে স্ক্ৰীনশ্বট লৈ স্ক্ৰীনশ্বট ল'ব। এইখন আছে অকণমান ডাঙৰ বুটা, সেইখন জাপিটো আচলটো সৰু আছিলে, এইখনৰ আচলটো আপোনাৰ ডাঙৰকৈ আছে, ডিজাইনটো অলপ বেলেগ সেইকাৰণে দেখাই দিছোঁ। মাত্ৰ 1650 টকাতে আপোনালোকে ল'ব পাৰিব। যদি ভাল লাগিছে, পচন্দৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। ইয়াৰো ডিজাইনটো আপোনাৰ ইয়াৰো ডিজাইনটো আপোনাৰ বেলেগ চাওক। আচলত জাপি আছে, লগতে ফুলো আছে, খুবেই ধুনীয়া, ল'ব পাৰিব মাত্ৰ 1650 টকাত। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। নেক্সট জাপি ডিজাইনত কেইবাটাও ডিজাইন দিয়া আছে, সেইটো যদি আপোনাৰ এইযোৰ চাওক বিৰাটেই ধুনীয়া, যদি ভাল লাগে এইখনো আপোনালোকে ল'ব পাৰিব মাত্ৰ 1650 টকাত। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। নেক্সট এখন আছে আপোনাৰ গছ বুটা ডিজাইনত, ভিতৰত জাপি আছে, যদি ভাল লাগিছে তেনেহ'লে স্ক্ৰীনশ্বট লৈ আপুনি হোৱাটছএপ কৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। আজিলৈ আহিলোঁ, নমস্কাৰ।